অসমত মুছলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ ৰাজ্য চৰকাৰৰ বাল্য বিবাহ ৰোধৰ বাবে মুছলিম বিবাহ আৰু বিচ্ছেদ আইন খাৰিজৰ প্ৰস্তাৱ চৰকাৰৰ অসমত অচিৰে ইউ চি চি বলৱৎক লৈ ৰাজ্যিক কেবিনেট বৈঠকত গুৰুত্বপূৰ্ণ সিদ্ধান্ত মন্ত্ৰী পৰিমল শুক্লবৈদ্যই হাত জোৰকৈ চালকক সংযত হবলৈ আহ্বান জনোৱাৰ দিনাই দামবাৰৰ খুন্দাত এজনৰ মৃত্যু হোটেল ৰেডিশ্যনবোৰৰ সন্মুখত দুৰ্ঘটনাত স্কুটি চালকৰ মৃত্যু গুৰুতৰভাৱে আহত আন এজনক চিকিৎসালয়ত ভৰ্তি তিনিটা চৰ্তৰে এ আই চি চিলৈ দেৱব্ৰত শইকীয়াৰ পত্ৰ পি এছ চিৰ পৰা নুৰুল হুদা আঁতৰোৱাৰ দাবী লগতে মুখ্যমন্ত্ৰীয়ে সু সম্পৰ্ক থকা বিধায়িনী দলৰ নেতাৰ নাম লাগে দেৱব্ৰত শইকীয়াক প্ৰশ্নৰ উত্তৰ নাপালে বিধায়িনী দলৰ বৈঠকত উপস্থিত নাথাকে বুলি জনালে বিৰোধী দলপতিয়ে এঘাৰ দিনৰ অন্তত অৱশেষত মৰিয়নি থানাত উপস্থিত নাগাজাংকাৰ পৰা নিখোজ হোৱা দুই কিশোৰী অনুষ্কা আৰু গায়ত্ৰী বৃহস্পতিবাৰে বিহাৰৰ পৰা উদ্ধাৰ কৰিছিল পৰিয়ালে আৰক্ষীৰ জিম্মাত দুয়ো ছাত্ৰী আসনক লৈ কংগ্ৰেছ হাই কমাণ্ডৰে টি এম চিৰ আলোচনা কোকৰাঝাৰৰ লগতে শোণিতপুৰ অথবা লখিমপুৰৰ যিকোনো এখন আসন দাবী টি এম চি অসমত দুখন আসন পালে পশ্চিমবংগত কংগ্ৰেছক পাঁচখন এৰি দিয়াৰ চৰ্ত টি এম চিয়ে আপক অসমৰ এখন আসন এৰি দিয়াৰ সিদ্ধান্ত কংগ্ৰেছ নেতৃত্বৰ ফাইনেল ৰিপৰ্টৰ সৈতে ষ্টুডিঅ'ত মই পাপৰি আইন নমুনা দামপারর বিরুদ্ধে প্রতিখন থানাকে কঠোর হবলে ডি জয়ন্ত সারথী বড়ায় নির্দেশ দিয়ার দিনা মহানগরী দামপারর খুন্দাত নিহত হল এখন লোক শুক্রবার নিশা তীব্র বেগী ডাম্পারে পদুম্বরীত সংঘটিত করলে এক ভয়ঙ্কর দুর্ঘটনা আর ডাম্পারর খুন্দুরময় হল এখন স্কুটি ঘটনাস্থলীতে করুণ মৃত্যুক সাবটি ল আরোহী দুর্ঘটনার গুরুতরভাবে আহত আন এজন লোক আহত লোকজন ভর্তি করছে চিকিৎসালয় দুর্ঘটনা কেন্দ্র করে পরিস্থিতি উত্তপ্ত হয়ে পড়ছে ডামপারর ময়মতালি ডামপারর বিধে প্রতি থানাকে কঠোর হবলে ডি সি পি জয়ন্ত হারথী বড়াই বরাই নির্দেশ দিছিল আৰু নিৰ্দেশ দিয়াৰ দিনাখনে মহানগৰী জাম্পাৰৰ খুন্দাত নিহত হল এজন লোক ডাম্পাৰৰ যি দৌৰাত্ম পুৱতি নিশাৰ পৰা আৰম্ভ কৰি ডাম্পাৰৰ দৌৰাত্মৰ কথা বাৰম্বাৰ কৈ অহা হয় মহানগৰীত ডাম্পাৰৰ দৌৰাত্ম ডাম্পাৰ চালকে আনকি ডাম্পাৰখন বাইকৰ দৰে চলায় গতিকে এনেকুৱা ধৰণৰ বহুত দৃশ্য কেমেৰাত বন্দী হোৱাৰ লগতে কিছুমান এনেকুৱা দৃশ্য আছে যি কেমেৰাত হয়তো বন্দী নাই হোৱা কিন্তু ডাম্পাৰ চালকৰ যি ময়মতালি আৰু এই ময়মতালিৰ ফলত হোৱা দুৰ্ঘটনাসমূহৰ বাবে এতিয়ালৈকে বহুলোকে প্ৰাণ হেৰুৱাইছে আৰু তেনে সময়তে এই ডাম্পাৰ চালকৰ যেতিয়া দৌৰাত্মৰ কথা আহে বা দুৰ্ঘটনাৰ কথা আহিছে তেতিয়া ডাম্পাৰ চালক সন্দৰ্ভত ডি চি পি জয়ন্ত সাৰথী বৰাই কঠোৰ নিৰ্দেশ দিছিল যে প্ৰতিখন থানাই যাতে কঠোৰ হয় এই ক্ষেত্ৰত তেনেকুৱাতে এটা দুৰ্ঘটনা সংঘটিত হ'ল য'ত এখন স্কুটিক মহতিয়াই নিলে এখন ডাম্পাৰে ডাম্পাৰৰ খুন্দাত এখন স্কুটি ভাঙি চুৰমাৰ হৈ গৈছে ঘটনাস্থলত কোনো মৃত্যু খাবটি লৈছে এগৰাকী আৰোহীয়ে এগৰাকী গুৰুতৰভাৱে আঘাতপ্ৰাপ্ত হৈছে আৰু এই অঞ্চলটোত তীব্ৰ উত্তেজনাৰ সৃষ্টি হৈছে ফালৰ পৰা গোটেইকেইটা আহিছে টেম্পাৰ এক লগত আহি পেলাই ই ঘৰতকৈ টাৰ্ণিং লৈছে আগত ট্ৰাকখন ব্ৰেক মাৰিছে কিন্তু বাইকখন ব্ৰেক মাৰিব নোৱাৰে সি ডাইৰেক্ট মুখত সোমাই গৈছে ডাইৰেক্ট মুখত সোমাই যায় সি স্পট দে এটাক সেই এটাক লাষ্টটো লৈ যায় এতিয়া চাওক নটা ন বজন্তে ডাম্পৰ বিলাক কেনেকে খোলা পায় ট্ৰাফিক নাথাকে এক্সিডেণ্ট হলে গাড়ীবিলাক জ্বলাই দিব লাগে পুলিচ প্ৰশাসনে কি কৰিব পুলিচ প্ৰশাসনে ইয়াত লাগে লাগে ৰাইজ ক্ষোভিত হৈ পৰিছে কাৰণ প্ৰায় এনেকুৱা ধৰণৰ দুৰ্ঘটনা দেখিবলৈ পোৱা যায় প্ৰায় দেখিবলৈ পোৱা যায় গুৱাহাটী মহানগৰীত নটা বজাৰ আগতে ডাম্পাৰৰ মই মতালি দেখিবলৈ পোৱা গৈছে প্ৰকৃততে যেতিয়া ঘটনাটো সংঘটিত হৈছিলে তীব্ৰ গতিত এটা কেঁকুৰি ঘূৰিবলৈ লগতে ডাম্পাৰখনে স্কুটিখন মহতিয়াই লৈ যায় ঘটনাস্থলীতে কৰোণ মৃত্যুক সাৱতি ললে চূৰ্ণ বিচূৰ্ণ হৈ যোৱা স্কুটীৰ চালকে স্কুটী চালকৰ মৃত্যুৰ পিছতে ডাম্পাৰ এৰি চালকে পলায়ন কৰিছে যিটো সাধাৰণতে নিত্য অনুমতিক ঘটনা ডাম্পাৰ এৰি চালকে পলায়ন কৰে চালকক বিচাৰি নাপায় ডাম্পাৰৰ ওপৰতে এনেধৰণে ক্ষোভ প্ৰকাশ কৰিছে সুৰ তুলিছে ক্ষুব্ধ ৰাইজে ডাম্পাৰখন ভাঙি চুলমাৰ কৰিছে কিন্তু কথা হৈছে ডাম্পাৰ চালকে পলায়ন কৰিছে আৰু এই সময়ছোৱাত আমি কৈছোৱেই যে ডাম্পাৰ চালকে পলায়ন কৰিছে ৰাইজে ৰুদ্ৰমতী ধাৰণ কৰিছে ডাম্পাৰখন এনেধৰণে ডাম্পাৰৰ গ্লাছ ভাঙি দিছে পুনৰ কৈছোঁ যে ডাম্পাৰ চালকৰ দৌৰাত্ম ডাম্পাৰৰ দৌৰাত্ম ডাম্পাৰ চালকসকলে মহানগৰীত যেতিয়া ডাম্পাৰখন চলায় তেতিয়া তীব্ৰ বেগত চলায় আনকি পুৱাৰ ভাগত যি সময়ত স্কুলৰ সময় থাকে সেই সময় চোৱাটো ডাম্পাৰ চালকে যেতিয়া মুকলি ৰাস্তা পায় তেতিয়া বাইকৰ দৰে ডাম্পাৰ চলোৱাও দেখিবলৈ পোৱা যায় গতিকে ডাম্পাৰ চালকৰ এই দৌৰাত্মক নাকি লগাবৰ বাবে যিহেতু বহুবাৰ চেষ্টা কৰা হৈছিলে কিন্তু নাকি লগাব নাই পৰা নাম নাকি লগাব পৰা নাই কঠুর হবলৈ কোৱাৰ পিছতো কঠুর হোৱা নাই বা ডাম্পাৰ চালক আছনতে এনুকাৰ কথা বিলাক গুৰুত্ব দিয়া নাই গতিকে তেনে ক্ষেত্ৰত রাইজে এনে কৈটা আইন হাতত তুলি লৈছে কেৱল এখন নহয় নিশা ন বজাৰ পূৰ্বে তীব্ৰ বেগী মেডিচিনটোৰ হোটেলৰ সন্মুখেৰে প্ৰত্যক্ষ বেগী দাম্পত গৈ থকা ৰাস্তাত যান বাহন আৰক্ষীয়ে এজন লোকো নাছিল বুলি তেওঁলোকে যান বাহন আৰক্ষীৰ এজনো লোক নথকাৰ অভিযোগ আনিছে মন্ত্ৰী বিধায়ক আহিলেহে ট্ৰেফিক চিগনেলত যান বাহন আৰক্ষী লৈ থাকে বুলি তেওঁলোকে অভিযোগ আনিছে এই ঘটনাৰ্থে তাত আৰক্ষীৰ লোক উপস্থিত হৈছে আৰক্ষীয়ে বাধা দিছে লোকসকলক কাৰণ যিটো ঘটনা সংঘটিত হল তাৰ পাছত তাত থকা লোকসকলে আচলতে বিধৈ্য ধৰিব পৰা নাই চকুৰ সন্মুখত দুৰ্ঘটনাটো সংঘটিত হৈছে ডিব্ৰবেগীয়া অহা দাম্বাৰ এখনে হঠাৎ টান লোৱাৰ বাবে দুৰ্ঘটনাটো সংঘটিত হৈছে বুলি ৰাইজে কৈছে ৰাইজে কৈছে যে স্কুটিখনে ব্ৰেক মাৰিব নাই পৰা আৰু ডাম্পাৰখনৰ তলত সোমাই গ'ল আৰু ঠিক তেনেকুৱা যে ডাম্পাৰ চালোকে পলায়ন কৰিছে অৰ্থাৎ এটা দুৰ্ঘটনা সংঘটিত হোৱাৰ পূৰ্বে লানি এলানি আচলতে ডাম্পাৰ তাত আহিছিল ন বজাৰ আগতেই গতিকে এই ডাম্পাৰসমূহে কোনো ধৰণৰ আইন নামানে কোনো ধৰণৰ পথ সুৰক্ষাৰ কথা নাভাবে তেওঁলোকে মাজত তেওঁলোকৰ নিজস্ব গতি তেনেধৰণে ডাম্পাৰ চলাই আহে কেতিয়াও নাভাবে যে সেই এটা পথেৰে অন্য লোকো আহিব পাৰে এই ডাম্পাৰত যি দৌৰাত মই আমি কৈ আহিছো বাৰম্বাৰ আৰু আজি এজন লোকে প্ৰাণ হেৰুৱাবলগীয়া হল এগৰাকী গুৰুতৰ আঘাতপ্ৰাপ্ত হৈছে তাৰ পিছত ৰাইজৰ খোব খোবত ফাটি পৰিছে সেইসকল লোক যিসকল প্ৰত্যক্ষদৰ্শী আছিল তেওঁলোকে অভিযোগ আনিছে যে প্ৰায় এনেকুৱা ঘটনা সংঘটিত হয় প্ৰায় ডাম্পাৰে এনেকে এনেধৰণে দ্ৰুতগতিত চলাই আহে প্ৰায়ে এনেকৈ ব্ৰেক মাৰে আৰু এই গোটেই কথাবোৰ আৰু তেওঁলোকৰ এটাই অভিযোগ যে ইয়াত যান বাহন আৰক্ষী কিয় নাথাকে ডাম্পাৰৰ দৌৰাত মই অব্যাহত আছে কিন্তু ডাম্পাৰক নিয়ন্ত্ৰণ কৰিব নোৱাৰা মন্ত্ৰীয়ে হাতযোৰহে কৰি ফুৰিছে ডাম্পাৰ চালকক ডাম্পাৰ চালকক মন্ত্ৰীয়ে হাতযোৰ কৰিবলগীয়া হৈছে ডাম্পাৰ চালকক হাতযোৰ কৰিছিল পৰিবহন মন্ত্ৰী পৰিমল শুক্ল বৈদ্যই দানৱীয় চৰিত্ৰৰ পৰিৱৰ্তে মানৱীয় চৰিত্ৰলৈ ডাম্পাৰ চলাবলৈ আহ্বান জনাইছিল পৰিবহন মন্ত্ৰীগৰাকীয়ে কিন্তু কথা হৈছে উৰে নিশাটো হয়তো সুৰাপান কৰি থকা এই ডাম্পাৰ চালকসকলে পৰিবহন মন্ত্ৰীগৰাকীৰ হাতযোৰ কৰা সেই দৃশ্য তেওঁলোকে প্ৰত্যক্ষ কৰিবনে নে তেওঁলোকে বাতৰি চাব যে পৰিবহন মন্ত্ৰীগৰাকীয়ে তেওঁলোকক হাতযোৰ কৰি তেওঁলোকক জনাইছে যে আপোনালোকে লাহে লাহে চলাওক কিন্তু এই কথা তেওঁলোকে মানি ল'বনে নলয় তেওঁলোকে তেওঁলোকৰ নিজস্ব গতিৰে চলাই আহিছে ডাম্পাৰ চালকৰ লগতে মালিকক কাটৰ আহ্বান জনাইছে বিভাগীয় মন্ত্ৰীগৰাকীয়ে আমি কওঁ যে পৰিবহন মন্ত্ৰীয়ে হাতযোৰ কৰিছে ডাম্পাৰ চালকসকলক ডাম্পাৰ চালকসকলক হাতযোৰ কৰিবলৈ হাতযোৰ কৰি তেওঁলোকক মানৱীয় চৰিত্ৰ ল'বলৈ কৈছে তেওঁলোকে দানৱীয় চৰিত্ৰ বাদ দিবলৈ কৈছে গতিকে তেওঁলোকতে হাতযোৰ কৰাৰ দৃশ্য তেওঁলোকে ক'ৰবাত দেখিছেনে ডাম্পাৰ চালকসকলে উৰে নিশাটো সুৰামত্ত হৈ থকা কোৱাৰ ভাগত তেনেধৰণে সুৰামত্ত অৱস্থাতে খালী ডাম্পাৰ লৈ ৰাজপথত মই মতালি কৰা বাইকৰ বাইক বুলি ভাবি ডাম্পাৰ চলোৱা এইসকল ডাম্পাৰ চালকে পৰিবহন মন্ত্ৰীগৰাকীয়ে হাতযোৰ কৰা সেই দৃশ্য প্ৰত্যক্ষ ক'ত কৰিব দ্বিতীয়তে কথাটো হৈছে তেওঁলোকে নিজৰ ইচ্ছামানে যেতিয়া বাহন চলাই দুৰ্ঘটনা সংঘটিত হবনে নহয় তেওঁলোকে নিজে নাজানে নেকি কিয় নাকি লগাব পৰা নাই কিয় মহানগৰীৰ মাজেৰে দাম্পাৰ চলি থাকে সময় সীমা নোহোৱাকৈ নিশা আপুনি যাব নোৱাৰে নিশাৰ ভাগতো যিকোনো পথেৰে আপুনি দাম্পাৰ দেখিব আৰু যিকোনো পথেৰে দাম্পাৰসমূহ এনেকৈ কাৰ নাকৰ তলেৰে গৈছে যান বাহন আৰক্ষীয়ে যান বাহন আৰক্ষী কত এই গোটেই ব্যৱস্থাপনাটোত কত কত সুৰুঙা ৰৈ গৈছে সেইসমূহো আচলতে চাবলগীয়া বিষয় কেতিয়াবা কয় যন্ত্র মানব আর যন্ত্র দানব এইটা একটা যন্ত্র হয়তো কাজেই মানবের নিচানা চলার কারণে আমি একবারে করজোরে লোকে ফটো দেখাই দিব যে আমি জোর হাতে নিবেদন করছি অকলে গাড়ি চলায় যে লোকে মানবের নিচানা আপনার যন্ত্রটো চলাক এই এটা মানব যন্ত্র হব যাতে আমাক রক্ষা করে যাব বাটত এইটাই আমার এয়া তেওঁৰ অনুৰোধ কেৱল মন্ত্ৰী পৰিমল শুক্লবৈদ্যই নহয় শুকুৰবাৰে পুৱা মহানগৰী আইন নমুনা ডাম্পাৰৰ বিৰুদ্ধে কঠোৰ হ'বলৈ প্ৰতিখন থানাক নিৰ্দেশ দিছিল ডি চি পি জয়ন্ত সাৰথী বৰাই অবৈধভাৱে চলা ডাম্পাৰ পৰীক্ষা কৰিবলৈও সকলো থানাক নিৰ্দেশ দিছিল আৰক্ষী বিষয়াগৰাকীয়ে তেওঁৰ নিৰ্দেশনা শুনাম কিন্তু তেওঁৰ নিৰ্দেশ দিয়াৰ সময়ছোৱাতে আজিৰ দিনটোত আজি যিহেতু পুৱাৰ ভাগত তেওঁ নিৰ্দেশ দিছে আৰু আজি বিয়লি ভাগতে দুৰ্ঘটনাটো সংঘটিত হৈছে আৰু আজি নিশাৰ ভাগলৈ হয়তো বিভিন্ন প্ৰান্তত এনেধৰণে দাম্পাৰ চলিয়ে থাকিব ডাম্পাৰ চালকে দুৰ্ঘটনা কৰা ডাম্পাৰ চালকক বাদ দি বাকী ডাম্পাৰসমূহ কিন্তু একেটা গতিতে চলি থাকিব একেটা তীব্ৰ বেগতে চলি থাকিব পুনৰ কৈছোঁ এনেকুৱা ধৰণৰ দাম্পাৰ নিশা এঘাৰ বজাৰ পিছত কেনেধৰণে চলে সেয়া আচলতে এগৰাকী যান বাহন আৰক্ষীয়ে চাব লাগে যান বাহন আৰক্ষী ক'ত ক'ত থাকে নিশা কোন ঠাইত থাকে নিশা কেইবজালৈকে তেওঁলোকে ডিউটি কৰে সেই গোটেইবোৰ তথ্য ল'ব লাগে সংগ্ৰহ কৰিব লাগে আৰু সেইসকল যান বাহন আৰক্ষীৰ নাকৰ তলেদি কেনেকৈ চলিব পাৰে ডাম্পাৰ আৰু প্ৰায় দেখিবলৈ পোৱা যায় নিশা হোৱাৰ লগে লগে য'ত নেকি ৰেডিশ্যনবোৰ সন্মুখত ন বজাৰ পূৰ্বে দুৰ্ঘটনা সংঘটিত হৈছে কিন্তু এতিয়াও যদি আপুনি ৰাজপথলৈ ওলাই যায় আপুনি দেখিব তীব্ৰ বেগত ক্ৰছ কৰিব এই ডাম্পাৰবোৰে মহানগৰী চিলা বহু ডাম্পাৰত নাম্বাৰ প্লেট পৰ্যন্ত নাথাকে চিগনেল লাইট নাথাকে স্পীড লিমিট নামানেযুক্ত নথিপত্র নথকাকো একাধিক ডাম্পার চলি থুদ মন্ত্রী আর ডি সি পি জয়ন্ত সারথী বরার ভাষ্য প্রশ্ন হয় জনার পাসতো ইমান দিনে কিয় নীরবে আছে পরিবহন বিভাগ আর বাহন আরক্ষী দুচকিয়া আর চারিচকিয়া বাহনের চালক নিশায় পরলে ব্রেক এনালাইজে পরীক্ষা করা বাহন আরক্ষে কিয় নিয়ন্ত্রণ করবেন ডাম্পার চালক দুর্ঘটনার ক্ষেত্র আইন সংশোধন হওয়ার পাসত কিয় ডাম্পার চালক হাতজোর করবল मंत्री দুচকীয়া আৰু চাৰিচকীয়া গাড়ী চালকৰ পৰা সাধাৰণ কথাতে হাজাৰ হাজাৰ টকাৰ ফাইন কটা বিভাগে আঁঠু লব লগা হল মন্ত্ৰীয়ে ডাম্পাৰ চালক হাতযোৰ কৰা হৈছে সেইসকল ডাম্পাৰ চালক যিটো সুৰামত্ত অৱস্থাত থাকি বাহন চলাই পুৱাৰ ভাগতো আনকি পুৱাৰ ভাগত আপুনি আপোনাৰ শিশুটিক বিদ্যালয়লৈ নিব নোৱাৰে নিশা আপুনি কাৰ্যালয়ৰ পৰা ঘৰলৈ যাব নোৱাৰে আপোনাৰ চকুৰ সন্মুখত ডাম্পাৰৰ দৌৰাত্ম দেখিবলৈ পোৱা যায় আৰু সেইসকল ডাম্পাৰ চালক

এই পৰ্যায়লৈ কিয় যাব লগা হ'ল এজন মন্ত্ৰীয়ে যিখন ৰাজ্যত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ দৰে মুখ্যমন্ত্ৰীৰ নেতৃত্বত শক্তিশালী এজন মুখ্যমন্ত্ৰীৰ নেতৃত্বত ৰাজ্য চৰকাৰ চলি আছে তেনে পৰিস্থিতিত মু পৰিমল শুক্লবৈদ্যই পৰিবহণ মন্ত্ৰী পৰিমল শুক্লবৈদ্যই হাতযোৰ কৰিব লগা হৈছে ডাম্পাৰ চালকক ডাম্পাৰ চালকক নিয়ন্ত্ৰণ কৰিবলৈ হাতযোৰ কৰাৰ কি দৰকাৰ কিন্তু হাতযোৰ কৰাৰ কিছু সময় পিছতেই আজি ৰেডিচন ব্লুৰ সন্মুখত গুৱাহাটী মহানগৰীৰ ৰাষ্ট্ৰীয় ঘাইপথত যি ঘটনা হ'ল সেই কথাই মুখ্যমন্ত্ৰীৰ যি হাতযোৰ পৰিমল শুক্লবৈদ্যই যি হাতযোৰ কৰি অনুৰোধ জনাইছিল সেই অনুৰোধক ধূলিচাত কৰিলে ভুল উন্থিত কৰিলে ডাম্পাৰ চালকে এতিয়া কথা হৈছে ডাম্পাৰ চালকসকলক নিয়ন্ত্ৰণ কৰা যায় কেনেকৈ কেনেকৈ কৰিব ইয়াৰ ফৰ্মুলা ইয়াৰ ব্যৱস্থা পৰিবহণ বিভাগে কৰিব লাগিব যান বাহন আৰক্ষীয়ে কৰিব লাগিব তাকে নকৰি হাতযোৰ কৰি থাকিলে সমস্যাৰ সমাধান নহয় কৰিব কি আপুনি মোবাইলৰ কেমেৰা অন কৰি যান বাহন আৰক্ষী ক'ত ক'ত থাকে আপুনি চাবচোন ক'তোৱে নাথাকে এঘাৰ বজাৰ পিছত পাপৰি আমি নিজে নিশাৰ সময়ত অফিচৰ পৰা ঘৰলৈ যাওঁ তেতিয়া যদি আমি আৰক্ষী হওক যান বাহন আৰক্ষীৰ উপস্থিতি যদি চাওঁ তেতিয়া গোটেই ৰাস্তা শূন্য প্ৰায় প্ৰায় শূন্য প্ৰায় কেইটামান দুই এটা লোকেশ্যন বাদ দি আপুনি কোনো জেগাত আৰক্ষী ট্ৰেফিক আৰক্ষী নাপায় ট্ৰেফিক আৰক্ষী পোৱাটো কথাই নাহে আৰক্ষীও পোৱা নাযায় আনকি সকলোতকৈ উদ্বেগজনক কথাটো হৈছে যে এই ডাম্পাৰবোৰ নিশাটো বাদেই আপুনি যদি লক্ষ্য কৰিছে বা গুৱাহাটী যদি ঘনাই ঘূৰিছে তেতিয়াহ'লে আপুনি দেখিব যে গুৱাহাটীৰ মাজমজিয়াত দিনৰ ভাগতো ডাম্পাৰ চলি থাকে এই ডাম্পাৰসমূহ দিনৰ ভাগতো চলি থাকে ভেটা সেইফালে লাল মাটি দি আহিব আৰু এইফালৰ পৰা যাব তিনিখনমান দাম্পাৰ কেনেকৈ সোমাবলৈ পায় ছয় মাইলৰ সেই পথে কেনেধৰণে দাম্পাৰ সোমাবলৈ পায় আপোনাৰ যদি মনত আছে ইয়াৰ

এই ব্যৱস্থাটো কৰিব পাৰে মুখ্যমন্ত্ৰীয়ে কিছুদিন আগতে আপুনি যদি চাই হেলমেট পৰিধান কৰাক লৈ যথেষ্ট আহ্বান জনাইছিলে আৰু যান বাহন আৰক্ষীয়ে হেলমেট পৰিধান কৰাক লৈ যথেষ্ট কঠোৰ কাৰ্যকৰী ব্যৱস্থা গ্ৰহণ কৰিছিলে আজিৰ তাৰিখত যদি আপুনি চাই অলমষ্ট নাইণ্টি নাইন পাৰ্চেণ্ট বাইক চালকে হেলমেট পৰিধান কৰে ৰেপিড' হেলমেট পৰিধান কৰে দ্বিতীয়টো হেলমেট প্ৰতিজন বাইক চালকে লৈ পৰে এই হেলমেটৰ যদি নিয়মটো কাৰ্যকৰী হ'ব পাৰে তেতিয়াহ'লে মই কৈছোঁ সকলো নিয়মেই কাৰ্যকৰী হ'ব পাৰে আপুনি যদি চাই কেৱল দাম পাৰেই নহয় ট্ৰেফিক আৰক্ষীয়ে কি কৰে আপুনি দিনৰ ভাগত আমাৰ অফিচৰ সন্মুখত গণেশগুৰিৰ ট্ৰেফিক পইণ্টটোৱে যদি আপুনি চাই ট্ৰেফিক আৰক্ষীৰ ট্ৰেফিক মেনেজমেণ্টটো কেনেকুৱা তেওঁলোকে ঘটনা এটা হ'লেহে উপস্থিত হয় আদাৰৱাইজ কোনে ক'ত গাড়ী ৰাখিছে কোনে ক'ত পাৰ্ক কৰিছে কোনে লেন ফ'ল' কৰিছেনে নাই কোনে জেব্ৰা ক্ৰচিঙৰ নিয়ম ফ'ল' কৰিছেনে নাই কোনোবাই ট্ৰেফিক চিগনেলৰ ভাঙি গৈছে নে নগৈছে সেই চব চাবলৈ নাই আৰু অট'মেটিক যি ট্ৰেফিক ছিষ্টেমৰ কথা কোৱা হৈছিল আঠসত্তৰ কোটি টকীয়া যি ট্ৰেফিক চিষ্টেম গুৱাহাটীত বহোৱা হৈছে সেই ট্ৰেফিক চিষ্টেমটো ৰঙা লাইট আৰু সেই গ্ৰীণ লাইট জ্বলাতে শেষ হৈ গৈছে তাৰ বাহিৰে একো হোৱা নাই গতিকে মই কৈছোঁ আজিও কৈছোঁ যে যদি চৰকাৰে ইচ্ছা কৰে যদি যান বাহন আৰক্ষী বিভাগ অলপ বৰ্তমানতকৈ যদি টেন পাৰ্চেণ্টটো অধিক কাৰ্যকৰী হয় কাৰ্যক্ষম হয় বা তেওঁলোকে আগবাঢ়ে নিয়ম নীতি যাতে পুৱাৰ ভাগত ছয় বজাৰ পৰা পাঁচ বজাৰ পৰা আপুনি চাওক বহুতে নিশা মই চাৰি বজাত বাদেই দিলো চাৰি বজাত মানুহ নোলাই আপুনি চাৰি পাঁচ বজাৰ পৰা যদি চাই সাত বজাৰ ভিতৰত আঠ বজাৰ ভিতৰত আপুনি মাছ ৰাস্তাত দাম্পাৰ দেখা পাব যিটো সময় স্কুলৰ সময় সেইখিনি সময়ত দাম্পাৰ

তেওঁলোকে যেন মুখ্যমন্ত্ৰীৰ নিৰ্দেশটো লৈহে ৰৈ থাকে হয়তো কি কাৰণত এনেকুৱা হৈছে এইটো বুজিব পৰা নাযায় কিন্তু ইয়াৰ পৰা মন্ত্ৰীসকলৰ অধ্যক্ষতা অকৰ্মণ্যতা বা অৱহেলাটোৱেই পৰিস্ফুট হয় লগতে বিভাগৰ যি যান বাহন আৰক্ষী বিভাগ বা অন্যান্য যিবোৰ বিভাগ আছে সেই বিভাগবোৰৰো বৰমূৰীয়াসকলে ফিল্ডত ৰাস্তাত কি কাম কৰিছে সেইটো খুব জৰুৰী কথা ট্ৰেফিক আৰক্ষীৰ ৰাস্তাত কামটো চোৱাটো খুব জৰুৰী কথা তেওঁলোকৰ মূল কামটোৱে হৈছে যে ট্ৰেফিক আইন পাব্লিকে সুচাৰুৰূপে মানিছেনে নাই আপুনি যা চান্দমাৰী পইণ্টত মই অহা যোৱা কৰোঁ তাত দেখোঁ যে চান্দমাৰী পইণ্টত নুনমাটিলৈ যাব লগা ৰাস্তাটোত অনবৰত আপোনাৰ গাড়ী ৰৈ থাকে যিবোৰ গাড়ী যাব আপোনাৰ দীঘলী পুখুৰী গুৱাহাটী ক্লাবৰ ফালে সেই গাড়ীবোৰ ৰৈ থাকে নুনমাটিৰ ফালে যাব লগা লেনত তাৰপিছত তাত দিয়া হ'ল আপোনাৰ ডিভাইডাৰ দিয়া হ'ল ষ্টেণ্ডি কিছুমান দিয়া হ'ল কিন্তু সেইবোৰো ক'ৰবাত এটা থাকে ক'ৰবাত এটা থাকে ঠিক কৈছে এদিন হঠাৎ এটা অভিযান এদিন হঠাৎ এটা নিৰ্দেশনা এদিন হঠাৎ কঠোৰ আৰু ইয়াৰ পিছতে কথাসমূহে এই মুখেৰে কোৱা কথাসমূহে আচলতে একো ফল নধৰে দপন আপোনাক ধন্যবাদ জনাম সময় যিহেতু হৈছে আমাৰ কিন্তু আমি পুনৰ কৈছো কঠোৰ হোৱাৰ নিৰ্দেশনা বা নাকি লগোৱাৰ নিৰ্দেশনা এইবোৰ মুখেৰে কোৱা কথা মাথো কিন্তু ডাম্পাৰ চালকে নিজৰ মই মতালিৰে এনেধৰণে বাহন তেওঁলোকে চলাই আহিছে আৰু হয়তো তেওঁলোকে চলাই যাব খবৰ আৰু আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল নিজৰ